চাৰিবিধ ভাৰতীয় কিলাৰ কফ চিৰাপ ভাৰতীয় কফ চিৰাপৰ বাবে আফ্ৰিকাৰ দেশ গাম্বিয়াত শোকৰ বন্যা কফ চিৰাপ সেৱন কৰি এতিয়ালৈকে গাম্বিয়াৰ ৬৬ শিশুৰ হৃদয় বিদাৰক মৃত্যু গাম্বিয়াত সম্প্ৰতি শিশু হত্যাকাৰীত পৰিণত হৈছে ভাৰতৰ হাৰিয়ানাত উৎপাদিত চাৰিবিধকৈ কফ চিৰাপ মানৱ স্বাস্থ্য বিশেষকৈ শিশু স্বাস্থ্যৰ বাবে অত্যন্ত ক্ষতিকাৰক এই চিৰাপ চাৰিবিধ সেৱন কৰি বিকল হৈ কৰুণ মৃত্যু শিশুসকলৰ যাৰ বাবে চিৰাপ কেইবিধৰ নিষেধাজ্ঞাৰ পোষকতা বিশ্ব স্বাস্থ্য সংস্থাৰ কফ চিৰাপ চাৰিবিধ নিৰ্মাতা হাৰিয়ানাত উদ্যোগ থকা মেইডেন ফাৰ্মাচিউটিকেল চিৰাপ কেইবিধৰ নাম প্ৰমিথেজিন অৰেল সলিউশন কফেক্সবেলিন বেবী কফ চিৰাপ মেকফ বেবী কফ চিৰাপ মেগ্ৰিপ এণ্ড কোল চিৰাপ গুৰুত্বপূৰ্ণ যে বিষাক্ত কফ চিৰাপ কেইবিধ কেৱল আফ্ৰিকাৰ গাম্বিয়া দেশলৈকে উৎপাদক কোম্পানীৰ ৰপ্তানি কৰা নাছিল ভাৰতৰ বজাৰতো উপলব্ধ আটাইকেইবিধ চিৰাপ ইয়াৰ বাবে এতিয়া কঁপনি উঠিছে ভাৰতৰ স্বাস্থ্য খণ্ডতো আতংকিত হৈছে ভাৰতীয় জনতা ইফালে মেইডেন ফাৰ্মাচিউটিকেলৰ বিৰুদ্ধে এতিয়া তৎপৰ হৈ পৰিছে ভাৰত চৰকাৰ মেইডেন ফাৰ্মাচিউটিকেলৰ বিৰুদ্ধে আৰম্ভ হৈছে তদন্ত কেন্দ্ৰীয় ঔষধ গুণাগুণ নিয়ন্ত্ৰণ সংস্থাই চলাবলৈ ধৰিছে উৎপাদক কোম্পানীটোৰ বিৰুদ্ধে তদন্ত বিশ্ব স্বাস্থ্য সংস্থায়ও পুংখানুপুংখ অধ্যয়ন আৰম্ভ কৰিছে কফ চিৰাপ কেইবিধৰ ব্যৱহৃত ৰসায়নৰ WHOৰ মতে চিৰাপ কেইবিধত ডাইথিলিন গাইফল আৰু ইথিলিন গাইফল অধিক মাত্ৰাত এই দুবিধ ৰসায়ন ঔষধত অধিক মাত্ৰাত থাকিলেই বিকল কৰে বৃক্ক এটা গুৰুত্বপূৰ্ণ প্ৰশ্নটো হৈছে চিৰাপ চাৰিবিধ ভাৰতীয় বজাৰত বিক্ৰী নিষিদ্ধ কৰিবনে ভাৰত চৰকাৰে চিৰাপ কেইবিধে ভাৰতৰ শিশুৰো বৃক্ক বিকল কৰা নাইতো ভাৰতৰ সচেতন জনগণে এতিয়া ভাৰত চৰকাৰক দাবী কৰিছে এই আটাইকেইবিধ চিৰাপ ততালিকে নিষিদ্ধ কৰা হওক যাতে কোনো পিতৃ মাতৃৰ বুকু সুদা নকৰে চিৰাপ কেইবিধে নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ